এতিয়া আমি আগবাঢ়িম যি মূলা বাঢ়ে তাৰ দুপাততেই চিন এই প্ৰশ্নটো খুবেই এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু 26ত আৰু আপকামিং ইয়েৰবিলাকত এইটো প্ৰশ্ন অহাৰ সম্ভাৱনা খুবেই বেছি আছে আৰু ভাৱ সম্প্ৰসাৰণ কৰাবিলাক পৰাপক্ষত এটা পেজতে কৰিবলৈ চেষ্টা কৰিবা মূলা গজি যেতিয়া দুপতীয়া হয় তেতিয়াই মূলাটো কেনেকুৱা হ'ব সেই কথা বুজিব পাৰি তোমালোকে মূলা নিশ্চয় খাইছা হয়নে এতিয়া মূলা যেতিয়া খেতি কৰা হয় তেতিয়া মূলা গুটিটোৰ পৰা যেতিয়া মূলা গছজোপা লাহেকৈ বাঢ়ি আহে তেতিয়া মূলা গছজোপা যেতিয়া দুপতীয়া হয় মানে যেতিয়া তোমালোকে এনে খেতিবিলাক মন কৰিবাচোন মূলা প্ৰথমতে সেই দুপাতেই ওলায় মানে গম পাইছা চ' যেতিয়া মূলাটোৰ সেই দুপাত ওলায় নতুবা যেতিয়া মূলাটো দুপতীয়া হয় তেতিয়াই আমি গম পাই যাওঁ যে কি মূলাটো কেনেকুৱা ধৰণৰ হ'ব মূলাটোৰ গা মাংস থাকিব নে নাথাকে মূলাটো তললৈ কিমান দূৰ যাব হয়নে মূলাটোৰ স্বাস্থ্যৱান হ'ব নে নহ'ব আমি এইটো কথা বুজিব পাৰোঁ অৰ্থাৎ মূলাডাল ভাল হ'লে তাৰ দুপাত লহপহীয়া আৰু সতেজ হ'ব যদি মূলাটো সঁচাকৈ ভাল হয় যদি মূলাডাল সঁচাকৈ ভাল হয় তেতিয়া কি হ'ব তেতিয়া মূলাৰ যি পাত হয়নে মূলাৰ মানে আপকামিং মানে আৰম্ভণিতে যিকেইটা পাত ওলায় মূলাৰ সেই পাতকেইটা ভাল হ'ব তোমাৰ কিন্তু আৰম্ভণিতে যদি মূলাডালৰ কোনো পাতেই নোলায় আৰম্ভণিতে যদি মূলাডালৰ পাতবিলাক ওলাই মৰহিয়ে যায় তেতিয়া জানো আমি ক'ব পাৰিম যে এইটো মূলা ভাল মূলা বুলি ক'ব নোৱাৰোঁ নহয় তো সেইটো কথাকে বুজাই আছে যে মূলাডাল ভাল হ'লে তাৰ দুপাত লহপহীয়া আৰু সতেজ হ'ব আৰু এই কথাষাৰে ইয়াকে বুজাব বিচাৰিছে যে সৰু কালতেই ল'ৰা ছোৱালীৰ আচাৰ ব্যৱহাৰৰ পৰা ভৱিষ্যতে কেনে গুণৰ অধিকাৰী হ'ব তাক বুজিব পৰা যায় মানে যি মূলা বাঢ়ে দুপাততেই চিন ইয়াৰ দ্বাৰা আমাক এইটো কথা বুজাব বিচাৰিছে যে ল'ৰা ছোৱালীৰ সৰুকালৰ যি আচাৰ ব্যৱহাৰ সেইবিলাকৰ পৰাই সেই ল'ৰাটো নতুবা সেই ছোৱালীগৰাকী ভৱিষ্যতে কেনে গুণৰ অধিকাৰী হ'ব কেনে মানুহ হ'ব তাৰ সম্পৰ্কে আমি জানিবলৈ পাওঁ তাৰ মানে এতিয়া এনে মন কৰিবাচোন কিছুমান ল'ৰা ছোৱালী সৰু অৱস্থাতে ইমানেই খটাখুৰ থাকে সিহঁতৰ কোনো ধৰণৰ ভৱিষ্যতৰ কোনো ধৰণৰ সিহঁতে চিন নেদেখুৱায় আৰু সিহঁতৰ জীৱনটো ভৱিষ্যতে তেনেকুৱাই হৈ গৈ তোমালোকেও আৰম্ভণিৰ পৰাই যদি ভাল ধৰণে পঢ়া শুনা কৰা মা দেউতাৰ কথা শুনা ভাল ধৰণে যদি পঢ়া শুনা কৰা তেতিয়া তোমালোকৰ জীৱনটো ভাল হ'ব হয়নে পঢ়া শুনাটো এইটো কাৰণে লাগে যে পঢ়া শুনা কৰিলে তোমালোকে এখন ভাল সমাজত থাকিবলৈ পাবা আৰু সেই ভাল সমাজখনে তোমালোকক ভাল কথা শিকাব ফলত জীৱনটো ভাল হ'ব চিম্পল লজিক হয় এতিয়া কিছুমান ল'ৰা ছোৱালী কিন্তু সৰু অৱস্থাতেই যিবিলাক বেয়া গুণ মানুহৰ যিবিলাক বেয়া গুণ সেই বেয়া গুণবিলাক সৰু অৱস্থাতে দৰ্শায় আৰু আমি তেতিয়াই গম পাই যাওঁ যে কি ই ভৱিষ্যতে গৈ পিনে ঠিক একেটা পৰ্যায়তে থাকিব আৰু চকুৰ আগত তেনেকুৱা উদাহৰণ বহু আছে কিন্তু সকলো লগত একেটা কথাই মানে ইমপ্লিমেণ্ট নহয় বাৰু কিছুমান মানুহ চেঞ্জ হৈ যায় সৰু অৱস্থাত যি আছিলে মানে ডাঙৰ হৈ সম্পূৰ্ণ বিপৰীত হৈ যায় কিন্তু 100%ৰ 60-70% মানুহৰ কিন্তু সৰুকালৰ যি গুণ সেই সৰুকালৰ গুণ কিন্তু ভৱিষ্যতেও থাকি যায় উদাহৰণস্বৰূপে মানুহক মানে কেটেৰা জেঙেৰা মাৰি কথা কোৱা এতিয়া এনেধৰণৰ যিবিলাক যি মানুহে নেকি মানুহক কেটেৰা জেঙেৰা মাৰি কথা কয় মানুহে জানো ভাল পায় নাপায় নহয় তো কথাবিলাক মানে ইটো সিটোৰ লগত ৰিলেট কৰে মানে তো আমি পুনৰ প্ৰশ্নটোলৈ ঘূৰি আহিছোঁ যে মানুহৰ ভৱিষ্যতৰ স্বভাৱ গুণ লক্ষণ আদিবোৰ সৰুকালতেই দেখা পোৱা যায় যি ব্যক্তি ভৱিষ্যতে বেয়া বা ভাল গুণৰ অধিকাৰী হ'ব তাৰ প্ৰমাণ সৰুকালতেই ধৰা পৰে যিধৰণে মূলা খেতি কৰিলে মূলাটোৰ প্ৰথম দুখিলা পাত চাই কৈ দিব পৰা হয় ন যে মূলাটো ভাল হ'বনে নে বেয়া হ'ব মূলাটো নে ডাঙৰ হ'ব নে সৰু হ'ব মূলাটো ভাল হ'ব নে বেয়া হ'ব আমি মূলাটোৰ পাত দুখিলা দেখি আমি কৈ দিব পাৰোঁ ঠিক তেনেধৰণে মানুহৰ ক্ষেত্ৰতো একেটাই হয় মানে যি ল'ৰা ছোৱালীৰ সৰু অৱস্থাতেই যি ল'ৰা ছোৱালীয়ে ভাল গুণ দেখায় সেই ল'ৰা ছোৱালী ভৱিষ্যতে ভালেই হৈ গৈ হয়নে তো সেইটো কথাকে আমাক ইয়াতে বুজাব বিচাৰিছে অকল নেক্সট কুৱেশ্যনটো ডিছকাশ্যন নকৰাৰ আগতে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা তেনেহ'লে আমাৰ থ্ৰুৱেদি তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কুৱেশ্যন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ চাই যাব লাগিব তোমালোকে কুৱেশ্যন আনচাৰ পেটাৰ্ণবিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্চনেল অনলাইন কোচিঙত আমি শিকাওঁ গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহ'লে তোমালোকে আমাৰ থ্ৰুৱেদি যদি বিচাৰা পঢ়িব পাৰা বন্ধু বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশ্যন ফিজ হৈছে অনলি 499 rupees য'ত তোমালোকক গ্ৰামাৰ তোমালোকৰ টেক্সট বুক আৰু তোমালোকৰ যিখন সৰু ছাপ্লিমেণ্টাৰী ৰিডাৰ আছে গোটেইকেইখন পঢ়োৱা হয় লগতে কুৱেশ্যন আনচাৰবিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰিব সেইবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থ্ৰুৱেদি পঢ়িবৰ কাৰণে তেনেহ'লে ওপৰত দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে ফৰ্মখন ফিল আপ কৰি দিয়া আমাৰ টীমে তোমালোকক কণ্টেক্ট কৰি ল'ব